বাৰীত কুমলীয়া লাইখিনি দেখি পেলাই লোভ সামৰিব নোৱাৰিলোঁ। তো আজি ভাবিলোঁ ইয়াৰে এটা ৰেচিপি বনাওঁ। আৰু লাই শাকখিনি একেবাৰে কুমলীয়া আৰু এজোপা অলপ ডাঙৰ আছিলে, দুখন ডাঙৰ ডাঙৰ পাত আছিলে, এইখিনিও ছিঙিলোঁ আৰু কুমলীয়া কিমান কেইজোপাও মই ছিঙিলোঁ। আৰু ছিঙি পেলাই এইখিনি মানে এতিয়া ভালকৈ ধুই ল'ম। আৰু প্ৰথমতে এইখিনি পানীত তিয়াই থৈছোঁ। আৰু এতিয়া মই লৈছোঁ চয়াবিনখিনি মই ভালকৈ পানীত উতলাই ফুলাই লৈছিলোঁ। ইয়াত মই দিছোঁ নিমখ, হালধি আৰু অলপ নেমুখিনি চেপি দিলে তেতিয়া মানে ভাজোতে খুব ধুনীয়া হয় আৰু তলত নালাগে। আৰু এতিয়া মই কি কৰিছোঁ, ইয়াত দিছোঁ মই অলপ গৰম মছলা, তেতিয়া চয়াবিনৰ যিটো গোন্ধ আছে সেইটো গুচি যাবগৈ। আৰু এইখিনি মই 10 মিনিটমান থৈ দিম। তেতিয়ালৈকে মই এখন পেন পাতিছোঁ আৰু 10 মিনিট হোৱাৰ পিছত মই চয়াবিনখিনি ভাজি ল'ম। আৰু এতিয়া এখন পেনখন মানে তেলখিনি মিঠাতেল দিছোঁ, একেবাৰে পূৰা গৰম হ'ব লাগিব। কম গৰম হ'লে চয়াবিনখিনি তলত লাগি ধৰিব, যিহেতু এলুমিনিয়াম হয়। আৰু এতিয়া এইখিনি একেবাৰে বেছি গৰম তেলত দি আৰু প্ৰথমতে ভালকৈ মই লৰাই লৈছোঁ। তাৰপিছত মই গেছৰ ফ্লেম অলপ মিডিয়াম কৰি দিছোঁ। আৰু এতিয়া এইখিনি পূৰা এটা ধুনীয়াকৈ ফ্ৰাই হৈ গ'ল, কালাৰো আহি গ'ল। এতিয়া মই লৈছোঁ এখন পেন, ইয়াত দিছোঁ মই মিঠাতেল। আৰু মিঠাতেল দি পেলাই ইয়াত মই অলপ দিম আলু অলপ সৰু সৰুকৈ কটা আলু দিছোঁ, অলপ নিমখ দিছোঁ আৰু অলপ হালধি দি পেলাই এইখিনি মই এটা কালাৰ হোৱালৈকে ভালকৈ ফ্ৰাই কৰি ল'ম। আলুখিনি আগতীয়াকৈ ফ্ৰাই কৰি দিলে খুব ভাল হয়, সেইকাৰণে মই আলুখিনি খুব ভালকৈ ফ্ৰাই কৰি ল'লোঁ। এতিয়া এটা খুব ধুনীয়া কালাৰ আহিছে, সেই সময়তে মই আলুখিনি এতিয়া নমাই দিম। আৰু এতিয়া চাওকচোন কিমান ধুনীয়া হৈছে আলুখিনিও। আৰু ইয়াত মই আৰু অলপ তেল দিছোঁ, বেছি দিয়া নাই। দি পেলাই ইয়াত দিছোঁ মই শুকান জলকীয়া আৰু ইয়াত দিছোঁ মই হিংটো মই ব্যৱহাৰ কৰোঁ, মানে ভাল লাগে তাৰ ফ্লেভাৰটো। আৰু ইয়াত পিঁয়াজ দি পেলাই লগে লগে মই অলপ নিমখ দি দিছোঁ, পিঁয়াজখিনি সোনকালে কোমল হৈ যাব। পিঁয়াজখিনি যেতিয়া ভজা হৈ গ'ল তেতিয়া মই ইয়াত আদা নহৰুৰ পেষ্ট দি অলপ আকৌ ভাজি লৈছোঁ, তাৰ কেঁচা গোন্ধটো যোৱালৈকে। এতিয়া এইখিনি ভালকৈ ভজাৰ পিছত তাৰপিছত মই দিছোঁ জলকীয়াৰ পেষ্ট, জিৰা, ধনিয়া, হালধি গুড়ি, অকল বেছিক মছলাখিনিয়েই মই ব্যৱহাৰ কৰিছোঁ। এতিয়া এইখিনি দি আকৌ অলপ মই লৰাই ল'লোঁ। আৰু এতিয়া এইখিনি অলপ ভালকৈ মই ভাজি ল'ম। তাৰপিছত মই থৈ দিছোঁ ভাজি থোৱা আলুখিনি দি পেলাই আকৌ অলপ ভালকৈ মই লৰাই লৈছোঁ। এয়া চাওক, এইখিনি খুব ভালকৈ মই লৰাই লৈ তাৰপিছত মই এটা বিলাহী দিছোঁ। বিলাহীটো অপশ্যনেল হয়, দিব পাৰে নিদিবও পাৰে, কোনো কথা নাই। বিলাহীখিনি দি আকৌ ভালকৈ ভাজি তাৰপিছত মই লাই শাকখিনি দি দিলোঁ। আলুখিনি আগত ভজাৰ কাৰণ হ'ল যে আলুখিনি আগত ভাজিলে কি হ'ব, আধা কুক হৈ যাব। কাৰণ লাই শাকজাতীয় বস্তুটো ইমান বেছি সময় নালাগে, সেইকাৰণে মই এই ধৰণে কৰিছোঁ। আৰু লাই শাকৰ পানীয়ে আলুখিনিও সিজি গ'ল, লাই শাকখিনিও সিজি গ'লগৈ। এয়া চাওক, এইখিনি খুব ধুনীয়াকৈ সিজি গ'লগৈ। এতিয়া ইয়াত মই দিছোঁ ভাজি থোৱা চয়াবিনখিনি আৰু ইয়াত মই দিম অলপ পানী। আৰু এইখিনি দি আকৌ অলপ ভালকৈ মই মিক্স কৰি ল'ম, গোটেইখিনি যাতে ভালকৈ মিক্স হৈ যায়। কাৰণ চয়াবিনত মছলা অলপ সোমাব লাগিব, সেইকাৰণে অলপ পানী দিছোঁ। আৰু ইয়াত ওপৰৰ পৰা অলপ গৰম মছলা দি দিছোঁ। দি পেলাই এইখিনি মই আকৌ অলপ ভালকৈ লৰাই পেলাই আৰু অলপ থপথপীয়া হোৱালৈকে মই এইখিনি নমাম। আৰু এতিয়া চাওক, এইখিনি ঢাকি পেলাই থৈ দিছোঁ। আৰু এয়া চাওক, এইখিনি আমাৰ ৰেডি হৈ গ'লগৈ। আৰু এয়া চাওক, মই এই ধৰণে মই জোল দিয়া নাই, এই ধৰণে বনাইছোঁ। আৰু চাওকচোন কিমান টেষ্টি হৈছে, কিমান লোভনীয় হৈছে খাবলৈ। আৰু তাৰ ফ্লেভাৰটো যে শাকৰ ইমান ধুনীয়া হৈছে। এবাৰ আপোনালোকে যদি বনোৱা নাই কেতিয়া, এবাৰ ট্ৰাই কৰি চাব পাৰে। খুবেই ভাল লাগে ৰেচিপিটো, সকলোৱে ভাল পোৱা ৰেচিপি হয়।